আমি জাতি নহয়, জ্ঞাতি নহয়, জড় নহয়, গোষ্ঠী নহয়, আমি মাত্ৰ কৃষ্ণদাস আত্মাহে। এই মুহূৰ্তত মই উপস্থিত আছো নলবাৰীৰ বৰভাগৰ যি সংহনাৰায়ণ চক্ৰ আছে, কৃষ্ণগুৰু হাঁহাই আশ্ৰমৰ এটা অংশ সংহনাৰায়ণ চক্ৰ, তাত আছো উপস্থিত। আৰু তাৰ যি আচলতে বাৰ ঘণ্টীয়া এখন নাম খণ্ড হৰি কীৰ্তন কৰা হৈছে, সেই হৰি কীৰ্তনৰ পৰিৱেশ মই কেমেৰা পাৰ্চনক দেখাবলৈ অনুৰোধ জনাইছো। এয়া হ'ল নলবাৰী জিলাৰ অন্তৰ্গত কৃষ্ণগুৰু একনাম অখণ্ড কীৰ্তনৰ দৃশ্য। এই মুহূৰ্তত বাৰ ঘণ্টীয়া কৃষ্ণগুৰু একনাম অখণ্ড কীৰ্তন কৰি থকা হৈছে। নলবাৰীৰ যি কৃষ্ণগুৰু শাখা সেৱাশ্ৰম আছে, সংহনাৰায়ণ চক্ৰ, বৰভাগৰ বঙালীমুখ স্থাপন কৰা 1992 চনতে স্থাপন কৰা হৈছিল এইখন আশ্ৰম। ইয়াত আচলতে গুৰু বন্দন ইতিমধ্যে মুখৰিত হৈ পৰিছে। ইয়াৰ পৰিৱেশ ৰাতিপুৱা ঠিক 4:30 বজাৰ পৰা প্ৰভাত ফেৰীৰে আৰম্ভ হৈছিল এই অনুষ্ঠান। ইতিমধ্যে সামগ্ৰিক দৃশ্য কেমেৰা পাছত দেখা হৈছে। ইয়াৰ হৈছে নলবাৰীৰ যি কৃষ্ণগুৰু শাখাৰ আশ্ৰম সংহনাৰায়ণ চক্ৰ, বৰভাগ বঙালমূৰ, তাৰ দৃশ্য। ইতিমধ্যে ইয়াৰ যিসকল ভকতবৃন্দ আছে, আই মাতৃসকলে তেওঁলোকে ইয়াত বিৰি কৰিছে আৰু তেওঁলোকে আচলতে গুৰু বন্দনেৰে মুখৰিত কৰি তুলিছে। ৰাতিপুৱা ঠিক 4:30 বজাৰ পৰা আৰম্ভ হৈছে এই অনুষ্ঠান আৰু 12 ঘণ্টা আৰু সন্ধিয়া 6 বজাৰ লগে লগে এই অনুষ্ঠানৰ মূৰ পৰিব। ৰাতিপুৱা 4 বজাৰ পৰা প্ৰভাত ফেৰীৰে আৰম্ভ হোৱা এই অনুষ্ঠানত বিভিন্ন দূৰ দূৰণিৰ পৰা ভক্তপণ ৰাইজ আহি, ভকতপণ ৰাইজ আহি ইয়াত ভিৰ কৰে আৰু তেওঁলোকে আচলতে গুৰু বন্দনেৰে মুখৰিত কৰি তুলিবলৈ ক'ব লাগিব যে 1992 চনতে স্থাপন কৰা এই যি কৃষ্ণগুৰু শাখাৰ আশ্ৰম, শাখাৰ আশ্ৰমত আচলতে আজিৰ দিনটোতে প্ৰতিষ্ঠা কৰা হৈছিল এইখন আশ্ৰম। আৰু এই আশ্ৰমখন প্ৰতিষ্ঠা কৰাৰ দিনাখনৰ পৰা আচলতে প্ৰতিটো দিনতে আজিৰ দিনটোত তেওঁলোকে প্ৰতিষ্ঠা দিৱস পালন কৰে আৰু একনাম অখণ্ড তেওঁলোকে কীৰ্তন অনুষ্ঠিত কৰে। মই ইয়াৰ উদ্যোক্তাসকল আছে আৰু উদ্যোক্তাসকলৰ ওচৰলৈ যাবলৈ বিচাৰিম। তাৰ বাবে মই এটা দৃশ্য দেখাবলৈ বিচাৰিছোঁ। এইখন আসনতে ঠিক আবেলিৰ ভাগত, বিয়লিৰ ভাগত আহি তেওঁলোকৰ মাজত আহি উপস্থিত হ'ব তেওঁলোকৰ যি গুৰু আচলতে প্ৰেমানন্দ প্ৰভু সৰ্থেবাৰী, যিখন মূল আশ্ৰম, আচলতে মূল আশ্ৰমৰ গুৰু তেওঁলোকৰ প্ৰেমানন্দ প্ৰভু। প্ৰেমানন্দ প্ৰভু ঠিক 3:30 লগে লগে আহি তেওঁলোকে তেওঁ এই আসনত উপৱিষ্ট হ'ব আৰু তেওঁলোকক এইসকল ভকতে আদৰণি জনাব। মই তাৰ পূৰ্বে ইয়াৰ যিসকল উদ্যোক্তা আছে উদ্যোক্তাৰ ওচৰলৈ যাবলৈ বিচাৰিম আৰু মই উদ্যোক্তাৰ পৰা বক্তব্য ল'বলৈ বিচাৰিম। আপোনালোকে এই অনুষ্ঠানটো কেতিয়াৰ পৰা পালন কৰি আহিছে আৰু কি উদ্দেশ্যে পালন কৰে, কেতিয়াৰ পৰা আৰম্ভ হৈছে? আমাৰ এই অনুষ্ঠানটো 1992 চনৰ পৰা মানে আমি আৰম্ভ কৰিছোঁ। আজি আমাৰ 12 ঘণ্টীয়া মানে হেৰি পালনাম। কেতিয়া আৰম্ভ কৰিছে? আমি ৰাতিপুৱা 6 বজাৰ পৰা গধূলি 6 বজালৈ আমাৰ থাকিব আৰু এই অনুষ্ঠানটো বহুত জাক জমকৰে আমি কৰা কৰিছোঁ আৰু আমাৰ গুৰুজনো আহিব 3:30 বজাত। কাৰ্যসূচী কি আছে? কাৰ্যসূচীত আছে আমাৰ গুৰুজনাই শুভ আগমন, আমাৰ গুৰুজনাই সকলোকে সেৱা হেৰি কৰিব, গতিকে আমিও তেখেতৰ এই 3:30 বজালৈ কৰি আছোঁ তেখেতৰ শুভ আগমন আমি আমাৰ এই 12 ঘণ্টীয়া পালনাম বৰ্তমান চলি আছে আৰু খোৱা লোৱা যোগাৰ আমি কৰিছোঁ। 12 ঘণ্টীয়া পালনাম চলি আছে। মই আন এগৰাকী ইয়াৰ উদ্যোক্তা আছে, মই উদ্যোক্তা আছে যাবলৈ কি ক'ব এই মুহূৰ্তত আপোনালোকৰ এই আশ্ৰমৰ পৰা ভক্তপণ ৰাইজ আহে আৰু আপোনালোকে কেনেকুৱা ধৰণে উদযাপন কৰি আহিছে আৰু গুৰু কেতিয়া আহি উপস্থিত হ'ব? আমাৰ গুৰু পৰম কৃপাল স্বয়ং কৃষ্ণগুৰু আশ্ৰমৰ গুৰু 3:30 বজাত ইয়াত উপস্থিত হ'ব, সকলোকে আশীৰ্বচন দিব, সকলোৰে মংগলৰ কাৰণে বিশ্ব শান্তিৰ বাবে প্ৰভুৰ একনাম কীৰ্তন গুণানুকীৰ্তন প্ৰকাশ কৰিব, সকলোকে আশীৰ্বচন দিব আৰু তাতে 6-7টা চক্ৰৰ ভকত এটা সন্মিলিত হৈছে। সকলো ভকতে আহি পেলাই 12 ঘণ্টীয়া অনুষ্ঠানত যোগদান কৰিছে, সকলোৱে কৃষ্ণগুৰু একনাম গাইছে, সকলোৱে। মই আচলতে ইয়াত এই বৰভাগৰ এইখন যি সংহনাৰায়ণ চক্ৰ, কৃষ্ণগুৰু শাখাৰ আশ্ৰম, বঙালমূৰ শাখা, ইয়াত প্ৰতি বছৰে আচলতে আজিৰ দিনটোত তেওঁলোকে প্ৰতিষ্ঠা দিৱস পালন কৰে, কিয়নো 1992 চনৰ আজিৰ দিনটোত এই সংহনাৰায়ণ চক্ৰ যি কৃষ্ণগুৰু শাখাৰ আশ্ৰম প্ৰতিষ্ঠা কৰা হৈছে আৰু ইতিমধ্যে তেওঁলোকে প্ৰতিষ্ঠা দিৱস পালন কৰিছে। 12 ঘণ্টীয়া একনাম যি খণ্ড কীৰ্তন তেওঁলোকে উদযাপন কৰি আছে আৰু ঠিক আবেলিৰ ভাগত 3:30 বজাৰ লগে লগে তেওঁলোকৰ যিগৰাকী গুৰু প্ৰেমানন্দ প্ৰভু আহিব আৰু তেওঁলোকৰ আসনত উপৱিষ্ট হ'ব আৰু তাৰপিছতে তেওঁলোকৰ যি এদিনীয়া 12 ঘণ্টীয়া তেওঁলোকৰ যি একনাম খণ্ড কীৰ্তনৰ ওৰ পৰিব।